নমস্কাৰ, মই সিটাস ফুডৰ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ঋতুৰাজ লাইফ এণ্ড ব্লগছ। কেইদিনমানৰ আগতে নিৰিবিলিৰ সৃষ্টিকৰ্তা কৌশিক নন্দন দাৰ এটা মই ইণ্টাৰভিউ লৈছিলোঁ। কেনেদৰে কিতাপখন তেওঁ ৰচনা কৰিছিল, কিতাপখন লিখিবলৈ তেওঁ কেনেকৈ মন গ'ল, তাৰ ওপৰত এটা সুন্দৰ ইণ্টাৰভিউ তেওঁলোকক কৰিছিলোঁ আৰু সেই ইণ্টাৰভিউটোত আপোনালোকে যথেষ্ট মৰম দিছে। শোৱাৰ পৰা উঠি বেলেগ ভিডিঅ' পৰা নহ'লেও সেই ভিডিঅ'টোৰ পৰা মই এটা হ'লেও কমেণ্ট সদায় লাভ কৰিছিলোঁ আৰু সকলোৱে কিতাপখনৰ লগতে কৌশিক নন্দন দাক বহুত ভাল পাইছিল। আৰু সেই গতিকে ভাবিলোঁ যে মই আজি কৌশিক নন্দন দাৰ ঘৰত যাম আৰু কৌশিক নন্দন দাই কোনখিনি জেগাৰ পৰা নিৰিবিলি সৃষ্টি কৰিছিল, কোনখন টেবুলৰ পৰা নিৰিবিলি সৃষ্টি কৰিছিল গতিকে জানিবলৈ ভাবিলোঁ। সেইকাৰণে মই এতিয়া বৰ্তমান আছোঁ নিৰিবিলিৰ সৃষ্টিকৰ্তা কৌশিক নন্দন দাৰ ঘৰত। এয়া হৈছে কৌশিক নন্দন দাৰ ঘৰৰ বাহিৰৰ পৰিৱেশ। এতিয়ালৈকে মই কৌশিক নন্দন দাক মতাই নাই যে মই আহিছোঁ, কলিবিলটো বজামহে, তথাপিও সোমাই যাওঁ। এতিয়া বাৰ্তালাপ কৰিম কৌশিক নন্দন দাৰ লগতে, তেওঁলোকৰ সামূহিক হোম টুৰটো কেনেকুৱা আছিলে, ঘৰটো কেনেকুৱা আছিলে, পঢ়াৰ টেবুলখন তেনে মই কলিং বেলটো বজাওঁ। হঠাৎ আহিলো বৰষুণৰ বতৰত আৰু ইয়াত দেখিছে আপোনালোকৰ সন্মুখত কৌশিক নন্দন দা। বাকী ভালে আছেনে? আমিতো কেইদিনমান আগত খুব ধুনীয়া ইণ্টাৰভিউ কৰিছিলো, হয়তো মনত আছে। আৰু সদায় মই যেতিয়া ডাঙৰ ডাঙৰ কমেণ্টবোৰ পাওঁ, সদায় মই স্ক্ৰীনশ্বট মাৰি পঠিয়াই দিওঁ যে আজি এনেকুৱা লিখিছে, আজি তেনেকুৱা লিখিছে। আৰু আজি ভাবিলো তোমাৰ টেবুলখন দেখাওঁ, যোনখিনি জেগাৰ পৰা নিৰিবিলি সৃষ্টি হৈছিল, যোনখিনি জেগাৰ পৰা তোমাৰ নতুন গঠনাত্মক কথাবোৰ সৃষ্টি হয় সেইখিনি দেখাওঁ। আমি সোমাই যাওঁ নেকি? হা দেৱাশিষ। আৰু এয়া মই সোমাই আহিলো কৌশিক নন্দন দাৰ ঘৰত। সোমাই আহিলো মই কৌশিক নন্দন দাৰ ঘৰৰ ভিতৰত। প্ৰথমতে কি দেখাবা? দেখিয়ে সোমাইছো, দেখিব চবফালে তাবেই তাপ, এইফালে তাপ, এইফালে তাপ, এইফালে তাপ, সকলো ফালে তাবেই তাপ। মোৰ সৃষ্টি নহয়, এইটো মাৰহে সৃষ্টি। প্ৰথমতে এইটো লকডাউনত, লকডাউন বুলিয়ে নহয়, তাৰ আগৰ পৰা মাৰ ফুলৰ বা এনেকে টাবৰ খুব চখ আছিলে। লকডাউনত সেইটো অকণ বেছি হলগৈ, তাৰপিছত আনি আনি পেলাই তেনেকে ৰোৱা যায়। আৰু লাহে লাহে সেই মাৰ পৰা মোলৈ চখটো আহিল, তাৰমানে তাৰপিছত লাহে লাহে ময়ো লগোৱা হলো আৰু। হয়, মই ঘৰৰ সোমাই আহোঁতে দেখিছো বিভিন্ন গছ আছে, আকৌ টাবত দেখিলো। বাকী এইখিনি পৰাই ঘৰটো আৰম্ভ বুলি কব পাৰি ন? এতিয়া কোনটো ৰুমত যাম? এতিয়া আমি প্ৰথমে প্ৰতীক ৰুম বুলি যিটো ড্ৰয়িং ৰুম, সেইটোলৈকে আহিছো। এয়া বৰ্তমান মই সোমাই আহিছো কৌশিক নন্দন দাৰ ঘৰৰ ড্ৰয়িং ৰুমটো, যত আছে অতিথি বয়হি, যত কৌশিক নন্দন দাক আহি পেলাই আপোনাৰ কিতাপখন লিখি, কিতাপখন চাই খুব ভাল লাগিছে, পঢ়ি খুব ভাল লাগিছে। আৰু এইটোৱে হৈছে কৌশিক নন্দন দাৰ ভিতৰৰ পৰিৱেশটো, আৰু এইটো হৈছে কৌশিক নন্দন দাহঁতৰ ঘৰৰ ড্ৰয়িং ৰুমটো। কি কবাই ড্ৰয়িং ৰুমটোৰ বিষয়ে? ড্ৰয়িং ৰুমটো এনেও সকলোৰে, আমাৰ অসমীয়া মানুহৰ ড্ৰয়িং ৰুমটো বৰ হেঁপাহৰ হয়তো, বাকীখিনি যি হলেও ড্ৰয়িং ৰুমটো খুব সজোৱা হয়, গতিকে আমাৰো সেই মাৰ সজোৱা চখটো খুব বেছি। তেনেকৈ ড্ৰয়িং ৰুমটো সজোৱা হৈছে, কিন্তু মোৰ সকলোতকৈ প্ৰিয় বস্তুটো হৈছে পেহা খুৰা জেঠু খুৰী আইতালৈকে যোনেই কিতাপ নিব বিচাৰে ইয়াৰ পৰা ধুনীয়াকে নি পঢ়ে। এখন এখন মই হেৰিও ৰাখি থৈছো, ইয়াতে পুৰা লিখি লিখি থৈ থৈ গৈ থাকে আৰু, মামা মামী খুৰা খুৰী যোনে লিখে এইবোৰ, যোনে কিতাপখন যোনে কিতাপখন নিয়ে তাত লিখি থৈ থৈ গৈ থাকে। আচ্ছা, এইটো খুব ধুনীয়া এটা, ধুনীয়া এটা মই হেৰি দেখিলো যে এইটো হৈছে কৌশিক নন্দন দাৰ ঘৰৰ লাইব্ৰেৰী কিছুমান, এইটো হৈছে লাইব্ৰেৰী, তেওঁ মানে ইয়াক কি পঢ়া কিতাপ নে নপঢ়া কিতাপ? ইয়াখিনি চব পঢ়া কিতাপ, পঢ়িলা ইয়াত থওঁ। আচ্ছা, এইখিনি যিমানখিনি কিতাপ দেখিছে এইখিনি মানে কৌশিক নন্দন দাই পঢ়িলে, পঢ়ি পেলাই এইটো ঘৰতে লাইব্ৰেৰী আকাৰে নামাকৰণ কিবা এটা থৈ দিছে। যোনে আচলতে এই লাইব্ৰেৰীৰ পৰা কিতাপ নি ঘৰত পঢ়িবলৈ দিয়ে, এইখন বহীত মানে কি কৰে, লিখি নিয়ে যে আমুক তাৰিখত আমুক নিচু কিতাপ, ঠিক কৈছো নে? এতিয়াও সাত আঠখনমান নাই হবলা, এয়া জেঠুৱে নি থৈছে এইকেইখন, খুৰীয়ে নি থৈছে এইকেইখন, এইকেইখন এনেকৈ, আৰু ইয়াতে হাই নি থৈছে এইকেইখন, তেনেকৈ নি পেলাই থৈ দিয়ে। সময়ত তেওঁলোকে উভতি দিয়ে। মোৰ মানে কি হয়, বহুতে কিতাপ নি থাকে কাৰণে মই পাহৰি যাওঁ, কোনে নিলে তেনেকে, আগতে বহুত কিতাপ হেৰাইছে। তেতিয়া মোৰ পৰিয়ালৰ পেহা এজনে ক'লে যে তুমি এটা কাম কৰা, এনেকে এখন বহী এখন বনাই লোৱা, দি পেলাই সেই দুই তিনি বছৰ হ'ল, তাতকৈ বেছিয়ে হ'ল বোলা, 2017-18 পৰাই নি আছে, নি পেলাই তেনেকে পিছত আকৌ দি পেলাই, তেতিয়া পাহৰি যোৱা নাযায় তাৰমানে, কিতাপখন দিবলৈ পাহৰিবলৈ মই মনত থাকিব পাৰোঁ যে কাৰ তাত আছে কিতাপ। এইটো সুন্দৰ পদক্ষেপ আছে, আমি লাইব্ৰেৰীত দেখোঁ, লাইব্ৰেৰীত আমি কিতাপখন নিবলৈ গ'লে কলেজতে হওক বা স্কুলতে হওক এনেকে লিখে, ঘৰতে ইমান এটা ধুনীয়া প্ৰচেছ কিতাপক লৈ, সঁচাই প্ৰশংসনীয়। আৰু কি দেখাবা ৰুমটো? বিভিন্ন বিভিন্ন বস্তু দেখিছো, আৰু ৰুমৰ এইটোতো ভণ্টিৰ ফটো আৰু এখন,
এখন তাই এবাৰ জন্মদিনত মই গিফট কৰিছিলো এখন আছে আৰু মোৰা পাখি যত্তত আমাৰ ঘৰত দেখিবা আৰু এইকেইটা হ'ল মোৰ প্ৰাইজ এবাৰ শংকৰদেৱ বিশ্ববিদ্যালয়ত পাইছিলো এটা ডিবেটত তৰ্ক প্ৰতিযোগিতাত পাইছিলো আৰু এটা গল্পত পাইছিলো পাইছিলো জানো এটা ডিবেট আৰু এটা এক্সেম্পৰি স্পীচ মানে আকস্মিক বক্তৃতাত পাইছিলো আৰু এইটো মানে সাহিত্যিক প্ৰতিযোগিতা বেছিকৈ জিকাৰ কাৰণে এইটো মানে বেষ্ট লিটাৰী পাৰ্চন বুলি এটা এৱাৰ্ড দিয়ে সেইটো আছিলে আৰু এবাৰটো মৰা পাখিটো থাকি গ'ল সেইটো মানে কইনচিডেণ্টলি মোৰ লগত মিলি গ'ল আৰু এইটো হ'ল মোৰ হেৰিত পাইছিলো তেজপুৰ ইউনিভাৰ্চিটিত শ্ৰেষ্ঠ কৌতুকবি নেতাত তেনেকৈ পোৱা আৰু এইখিনি সেই প্ৰাইজ চাইজবোৰ আছে বাকী এয়া গিফ্টেই মোৰ বেছিভাগ হেৰিবোৰ গিফ্টেই হয় শ্ৰীকৃষ্ণক বহুত ভাল পোৱা কি কবা মোৰা পাখি শ্ৰীকৃষ্ণ মূৰ্তি কিমান মই জানিছিলো এশ কিমানটা মূৰ্তি তোমাক গিফ্ট দিয়া বোলে কি কবা আচলতে সেইটো হয় সৰুৰে পৰা সেই কৃষ্ণ চৰিত্ৰটোৰ প্ৰতি বা কৃষ্ণৰ হেৰিৰ প্ৰতি অকণ আকৰ্ষিত সেইটো আচলতে মই বুলি কলে ভুল হব মোৰ ঘৰখন বা মোৰ ককা আইতাৰ পৰা সেইটো শিকিছিলো আৰু সৰুৰে পৰা কিয় নাজানো মোৰ মনত মানে কৃষ্ণক ভগৱানতকে বেছি সেই বন্ধু বা মোৰ প্ৰিয় কোনোবা এজন বিশেষ কোনোবা এজন বুলিহে মই বেছিকে ভাবো মানে আজিৰ তাৰিখত মই কৃষ্ণক ইষ্টদেৱতা বুলি কোৱাতকে মোৰ প্ৰিয় কোনোবা এজন বুলি কৈ চিনাকি দি মই বেছি ভাল পাওঁ আৰু তেনেকৈ মই তেওঁৰ আগত কওঁ কোনোদিনে মোক আমুকটো বস্তু দিবা দেই বুলি তেওঁৰ মানে মূৰ্তিত মই ধূপ জ্বলাই পোৱা নাই সেইটো মই নজ্বলাওঁ কিন্তু মোৰ লগত আজি এইটো হল জানানে মোৰ লগত আজি সেইটো হল জানানে বুলি কিন্তু মই জনাওঁ আৰু ভাঙি পৰা সময়খিনিত সেই কৃষ্ণৰ সাক্ষী থাকে আৰু সেইটো কাৰণে আচলতে আৰু মৰা পাখি কৃষ্ণৰ লগত বুলি আৰু এনেই দেখিবলৈ ধুনীয়া যিহেতু গতিকে পোৱা যায় গিফ্ট দিয়া চাগে ন এইখিনি বিৰাট মোৰ মৰমৰ গিফ্ট এইখন এবাৰ গুৱাহাটী গ্ৰন্থমেলাত দিছিলে ছোৱালী এজনীয়ে দিছিলে ভণ্টি এজনী সেয়া তাৰপিছত এইকেইখন হৈছে এই দুখন এইখন আৰু এইখন এবাৰ শোণিতপুৰ পলিটেকনিকত যেতিয়া গৈছিলো তাত অংকন কৰি পেলাই দিছিলে তেনেকুৱাকৈ আৰু এইখন দিছিলে যোৰহাটত যাওঁতে এইখন 2021তে যোৰহাটত যাওঁতে ল'ৰা এজনে আগবিলাক ধুনীয়াকৈ আঁকি দিছিলে আৰু এইখন হ'ল পাটকাই হোষ্টেলত যেতিয়া মোৰ 2019ত বি এ বি এড মোৰ শেষ হৈছিলে তেতিয়া আমাৰ গ্ৰুপ ফটো তুলিলো হয় ফিল্ডত তাতে আমাৰ গোটেই বেটছটো আউটগোয়িং বেটছটো তাত তুলিছিলো ফটোখন 2019ৰে তেন্তে এতিয়া আমি যাম সকলোৱে ৰখি থকা তোমাৰ শোৱা ৰুমটোত য'ত সৃষ্টি হৈছিল নিৰিবিলি যাওঁ একদম বোলা আৰু এইটো এটা লাইট লেম্প মোৰ সংগীতা বুলি বাইগৰাকীয়ে মোক গিফ্ট দিছিলে লাইটটো অফ কৰি দিলে ভালকে ফটো আহে বাৰু আচ্ছা আচ্ছা ঠিক আছে এতিয়া আমি এতিয়া যাওঁ কৌশিক নন্দন দাৰ শোৱা কোঠালৈ আহক আৰু এয়া হৈছে কৌশিক নন্দন দাৰ শোৱা কোঠালি য'ত সৃষ্টি হৈছিল নিৰিবিলি য'ত সৃষ্টি হৈছে বিভিন্ন বিভিন্ন কথনাত্মক কথা যিবোৰ আপোনাৰ ফেচবুকত গম পায় যিবোৰ আপোনাৰ ইনষ্টাগ্ৰামত গম পায় যিবোৰ আচলতে নিৰিবিলি কিতাপত আপোনালোকে পঢ়িবলৈ পাইছিল কি ক'ব ৰুমটোৰ বিষয়ে এতিয়া ৰুমটো আচলতে এনেই চবৰে ৰুমটো প্ৰিয় হয় যিহেতু গতিকে মোৰো ভালেই লাগে ৰুমটো ৰুমতে থকা যায় বিশেষকৈ ৰাতি সময়খিনি ৰুমটোত মোৰ খুব প্ৰিয় কাৰণ ৰাতিয়ে কিতাপ চিতাপ পঢ়া বা কিবা কিবি লিখা মেলা যিখিনি কাম থাকে ৰাতিয়ে কৰোঁ গতিকে আৰু কমফৰ্ট জ'ন আৰু এক তথাপ ক'ব লাগিব কমফৰ্ট জ'ন আৰু সেইটোৱে এতিয়া মই সোধোঁ যে নিৰিবিলি প্ৰথমতে অনলাইনৰ সৃষ্টি হৈছিল তাৰপিছতে কিতাপলৈ গ'ল আমি গোটেইখিনি সামূহিক কথা আমি আচলতে সেই ইণ্টাৰভিউটো পাতিলোঁ আপুনি যদি সেইটো ইণ্টাৰভিউ চোৱা নাই ডেজিটেল লিংকটো দিয়া চাই ল'ব সেইখিনি কথালৈ নাযাওঁ এতিয়া বৰ্তমান প্ৰথমতে সোধোঁ এতিয়া নিৰিবিলিখন প্ৰথম ফেচবুকৰ সৃষ্টি হৈছিলে ফেচবুকৰ সৃষ্টি হওঁতে কোনখিনি জেগাৰ সৃষ্টি হৈছিল ৰুমটোৰ বিচনাতে কৰা মই মানে যিহেতু মই ৰাতি লিখোঁ ৰাতি মই সদায় ৰাতি শোৱাৰ পিছত 12টাৰ পৰা ৰাতিপুৱা 4টা-5টামানলৈকে লিখিছিলোঁ গতিকে সকলো যেতিয়া শুই যায় দুৱাৰ বন্ধ কৰি লৈ পেলাই ইয়াতে ডিম লাইট এটা জ্বলাই লৈ ইয়াতে বিচনাতে লিখোঁ আৰু মোবাইলতে যিহেতু লিখা যায় কমফৰ্ট হেৰি এটা লৈ পেলাই তেনেকৈয়ে 8 মাহ ৰাতি লিখা আৰু 8 মাহ তাৰপিছত কিতাপলৈ যাওঁতেতো তেওঁলোকেই কৰিলে গোটেইখিনি মোক ইডিট কৰিবলৈ দিছিলে ইডিটখিনি বাৰু অকল বিচনা বুলিয়ে নহয় য'ত ত'ত কৰা যায় কাৰণ কেতিয়াবা ক্লাছ থাকে অফ ক্লাছতো মই ইডিট কৰোঁ বা কিবা কৰোঁ তেনেকুৱা তাৰপিছতে লাহে লাহে নিৰিবিলি সৃষ্টিকৰ্তা মই আকৌ কৈছো নিৰিবিলি সৃষ্টিকৰ্তা কৌশিক নন্দন দা পঢ়াৰ টেবুল আমি ইয়াতো দেখিছো শ্ৰীকৃষ্ণৰ ফটো শ্ৰীকৃষ্ণ মই ভাগৱত গীতা কৃষ্ণমূৰ্তিহে মই নিজে কিনা এইটো মাদ্ৰাজত পৰা অনা তাৰ বাহিৰে কিমানটা গিফ্ট দিয়া বুলি কলা
বাকি মোৰ 100 হিমাখন নজৰে হিসাব কৰিছিল 177 টা গিফট দিয়া বাকি এখিনি এখিনি পাই সৃষ্টি হয় ন এখিনি কিতাব কি কি নপোৱা কিতাব মানে কি এখিনি কিতাব এখিনি তো আছে মোৰ এতিয়া কোর্সৰ কিতাব আচ্ছা কম মহাশয়ন এক ৰকমে হাইট ৰূপৰেখা বা অনিকাত্ম ৰীতিবিত্ত সকলে অসমীয়া মেজৰ ৰাবিলাকে জানি হয় বা জনন ফৰ্মা এখিনি মোৰ ফাৰ্ষ্ট ছেমৰ কিতাপ আছিলে ছেমৰ মোৰ লগা এতিয়াও লাগি থাকে এইখিনি কিতাপ আৰু ৰমণেশ্বৰ গোস্বামী উপন্যাসৰ এইখন আকৌ এবাৰ সেই মাজে কৈছিলোঁ বেষ্ট লিটাৰী পাৰ্চন এৱাৰ্ডটো পাইছিলোঁ শংকৰদেৱ তেওঁলোকে এইখন দিছিলে মোক এৱাৰ্ডটোৰ লগতে তাৰপিছত এইবিলাক পঢ়া কিতাপ অভিধান এখন লোক সংস্কৃতিৰ এখন কিতাপ আৰু এখন শংকৰদেৱৰ গোটেই সৃষ্টিৰ আজি এখন সংকলন তাৰ মানে সংকলন উলিয়াইছিলে এখন আৰু এইবিলাক কিবা কিবি বহি আৰু এইখন এখন দেখুৱাব পৰা এইখন নিৰিবিলি প্ৰথম যেতিয়া প্ৰিণ্টাৰত ওলাইছিলে আনএডিটেড ভাৰ্চন আচ্ছা এইখনত ওলাইছিলে প্ৰথম মই প্ৰিণ্টাউট কৰিছিলোঁ 6000 পৰিচিত হ'ব লাগে তেজপুৰতে তোলা এতিয়াও তেজপুৰতে কাঞ্চন এপা এইখন এইখিনিৰ পৰা মই এইখন দেখি মই হাইৰাণ পাপা সকলো হাইৰাণ যে এইখন কেনেকে উলিয়াম এতিয়া এইখন কিতাপ এইখন কিতাপৰ পৰা গৈ পেলাই পিছত মানে এইখন দেখিলে আপোনালোকে এইখন প্ৰথম নিৰিবিলি মানে এতিয়া তেওঁ নিজে পকা মানে প্ৰিণ্ট আউট কৰিছে এতিয়া হৈছে এখন প্ৰথম এইখন চাগে কিমান পেজ আছে এতিয়া এইখনত বহুত আছে 1300 মান আছে 1300 বেছি হ'ব চাগে পেজ তো ডালিছে 1300 আছে 1300 মান এইখন হৈছে প্ৰথম নিৰিবিলিখন তাৰপিছত গৈ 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 এখন প্ৰকাশ পালে কৌশিক নন্দন বৰুৱা নিৰিবিলি চাওক বেলেগ জাৰ্ণি ন এইটো বেলেগ জাৰ্ণি এইখন সেই এইটো মানে মোৰ নিজৰ কপি আৰু নিজৰ কপি এইটো মানে কিতাপ লিখি কৰা নহয় আৰু লিখি কৰা নহয় আৰু তাকে তেনেকুৱা ভাবি আছিলোঁ এই যেতিয়া আমাৰ ইণ্টাৰভিউটো লৈছিলোঁ এতিয়াতো আমি বুক নোকল লৈছিলোঁ এতিয়াতো তাত গৈ পেলাই লগ পাইছিলোঁ যে ঘৰখন বা কেনেকুৱা হ'ব পঢ়া টেবুলখন কেনেকুৱা হ'ব কোনখিনি স্কুলৰ পৰা মোৰ এইখনে পঢ়া টেবুল আৰু আচ্ছা এইখনে খালি সেই ফটোবোৰ আহি থাকে এয়া ফটো গিফ্ট দিয়া এইখনো গিফ্ট দিয়া এইখনো গিফ্ট দিয়া এইখনো তিথি দিন চাইছে ন এইখন চেন্নাইৰ পৰা সিদিনাখন মোৰ দাদাই গিফ্ট দিছে আচ্ছা জেঠা গৈছিলে জেঠাই আনিছে আৰু এইখন বিৰাট ধুনীয়া এটা গিফ্ট সিদিনাখন ছোৱালী এজনী পুৰবী হাজৰিকা বুলি ছোৱালী এজনী ইমান ধুনীয়াকে তাই বনাই দিছে এইখন ৰাখি থৈছোঁ ইয়াত ভাল লাগিল সঁচাই আচলতে ৰুমটোত সোমাই কয় আচলতে মই ৰুমটোত সোমাই আহিছোঁ ৰুমটোতে সোমাই আহি আহোঁতেই কয় গম পায় যে এই ৰুমটো বা সদায় কিবা নতুন নতুন সৃষ্টি হৈ থাকে সঁচাই ঘৰ এজন মাজতে ৰুমৰ মানে এনেকৈ মোৰ ঘৰলৈ আহিছিলে ৰুমত সোমাই পেলাই সি প্ৰথমতে কৈছে এইখন ৰুম নে বৃন্দাবন সবফালে কৃষ্ণ আমাৰ ল'ৰা মানুহৰ ৰুম সচৰাচৰ কেনেকুৱা হয় এই ৰ'দত ত'ত কিবা কিবি পৰি থাকে কিন্তু ইমান এটা সুস্থ পৰিৱেশ ভাল লাগিল আচলতে মইও ভাবি আছিলোঁ কেতিয়ানো ৰুমটোত যাওঁ কেতিয়ানো দেখোঁ আৰু ৰুমটোত আহি পেলাই সঁচাকৈ ভাল লাগিল এইখিনি কিতাপ মই নপঢ়া কিতাপ এইখিনি এইখিনি মানে পঢ়িবলৈ আছে আৰু এইখন লাইধংসাখন এতিয়া পঢ়ি আছোঁ কাৰণে এইখন ক'ৰ্ট আছে এইখিনিতো কোৰ্চৰে বাৰু সেইখিনি নপঢ়া মানে কোনোবাই গিফ্ট দিয়ে কোনোবাই কিবা এটা থৈ দিছোঁ এইখন এখন এখনকৈ ইয়াৰ পৰা লৈ লৈ পঢ়ি থাকোঁ পঢ়ি থাকে এইখিনি কালেকশ্যনত আছে আৰু আৰু সঁচা কথা ক'বলৈ গ'লেতো এতিয়ালৈকে একোৱে কৰা নাই নহয় কিবা এখন লিখিছোঁ বা একেবাৰে অপৰিণত হাতৰ লেখা বিশেষ একো কৰা নাই তাৰপিছতো সকলোৱে এখন মই চিনাকি মুখো নহয় নতুনকৈ লিখা গতিকে প্ৰথম কামটোতে মানুহে ইমান বেছি মৰম ইমান আশীৰ্বাদ দিছে সেইটো সঁচাকৈ মই সেইফালৰ পৰা খুব মোৰ সৌভাগ্য আচলতে গতিকে সকলোকে বহুত বহুত ধন্যবাদ আগলৈকে এইদৰে মৰম স্নেহ দি যাব আৰু ঋতুৰাজেও বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনাই আছে বহুত ইনফৰ্মেটিভ তুমি বনোৱা গতিকে সেইবোৰ চাই যাব তাৰে কামনা কৰিছোঁ তাকে বহুত বহুত ধন্যবাদ ভাল লাগিল আচলতে কৌশিক নন্দন দাৰ ঘৰৰ ভিতৰৰ পৰিৱেশ ধুনীয়াকৈ দেখালোঁ তেওঁ খোৱা কথালি দেখালোঁ পৰিৱেশ ৰুম দেখালোঁ সকলোখিনি দেখালোঁ আৰু এতিয়া মোৰ হৈছে যাবলৈ কৌশিক দা এতিয়া আমি লওঁ বিদায় ভাল লাগিল বহুত ভাল লাগিল হঠাৎ আহিলোঁ হঠাৎ ৰুমটো চালোঁ হঠাৎ দেৱীটো চালোঁ আৰু বহুতখিনি কথা গম পালে আপোনালোকে গম পালে ময়ো গম পালোঁ নজনা কথাবিলাক আমি এনেকৈ শ্বেয়াৰ কৰিলোঁ আকৌ আহিম কেতিয়াবা একদম বহুত বহুত ধন্যবাদ তোমাক তেন্তে আজিলৈ বিদায় একদম সেয়াই যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি কাষে বেল আইকনটো দবাই দিব দে আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ মই ঘৰলৈ যাওঁ বৰষুণো আহিল 7 বাজিম দেই আহিছোঁ ধন্যবাদ